হেল্ল' বন্ধুসকল, মোৰ নাম ৰেকিব আফ্ৰেদি। মোৰ চেনেলত আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বন্ধুসকল, এইখন ডকুমেণ্টছ আপোনালোকে নিশ্চয় দেখিছে। এইখন হৈছে PRC। আজিৰ পৰা দুদিনৰ আগত এই PRCখন ওলাইছে। আৰু এই PRCখন বনাবলৈ কি কি ডকুমেণ্টছৰ প্ৰয়োজন হয় হয়তো বহুতে নাজানিব পাৰে, বা এই PRCখন উলিয়াবলৈ হ'লে আমি ক'ত ক'ত যাব লাগে, গোটেইখিনি কমপ্লিট ডিটেইল দিম এইটো ভিডিঅ'তে। লগতে আপোনালোকক কি কি ডকুমেণ্টছ লাগে তাৰ লিষ্টটো আপোনালোকক দি দিম। ভিডিঅ'টো যদি ভালদৰে চাই গোটেইখিনি কথা গম পাই যাব। তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকক আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে। তো বন্ধুসকল, প্ৰথমে আপোনালোকক কিছুমান কথা ক'ব লৈছোঁ যে এই PRCখনৰ এপ্লাই কৰাৰ ক্ষেত্ৰত আপোনালোকে কি হ'ব লাগিব। প্ৰথম কথা, আপোনালোকে ৰেচিডেঞ্চিয়েল আপুনি ভাৰতৰ স্থায়ী বাসিন্দা হ'ব লাগিব। যোন ষ্টেটৰ পৰা আপুনি PRC এপ্লাই কৰে সেই ষ্টেটৰ আপুনি স্থায়ী বাসিন্দা হ'ব লাগিব। প্ৰথম কথা সেইটো হৈছে। 2 নম্বৰ কথা, আপুনি ইণ্ডিয়ান চিটিজেন হ'ব লাগিব, ভাৰতীয় হ'ব লাগিব। 3 নম্বৰ কথা, আপুনি যিখন ষ্টেটৰ পৰা PRC উলিয়াবলৈ ভাবে সেই ষ্টেটত মিনিমাম 50 বছৰ আপোনালোকে তাৰ থকা হ'ব লাগিব, তেতিয়াহে তাৰ পৰা আপোনালোকে PRC উলিয়াব পাৰিব। ঠিক আছে। আৰু অলপ তললৈ স্ক্ৰল কৰোঁ। এই PRCখন উলিয়াৰ ক্ষেত্ৰত আমি এপ্লাই কৰিব লাগে, আৰু এপ্লাই কৰোঁতে এটা ফিজ দিব লাগে। 30 টকা এপ্লাই ফিজ দিব লাগে। আৰু এই PRCখন আমি নিজে এপ্লাই কৰিব নোৱাৰোঁ, অলপ প্ৰব্লেম হয়। চ' সেইবাবে আপোনালোকে যিকোনো অনলাইন কেফে হওক বা অনলাইন দোকানত গৈ আপুনি PRCখন এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ বাবে এপ্লাই কৰোঁতে আপোনালোকৰ 30 টকা অনলাইন চাৰ্জ কাটে, আৰু সেই 30 টকা দি আপুনি PRCখন এপ্লাই কৰিব পাৰিব। ঠিক আছে। আৰু মই এতিয়া আপোনালোকক ক'ম যে এই PRCখনৰ উলিয়াৰ ক্ষেত্ৰত কি কি ডকুমেণ্টছৰ প্ৰয়োজন হয়, ইম্পৰ্টেণ্ট ডকুমেণ্টছখিনি গোটেইখিনি কম, ভিডিঅ'টো ভালদৰে চাব। আৰু মই ডকুমেণ্টছখিনি কোৱাৰ আগতে কিছুমান কথা আপোনালোকক কৈ লওঁ। ইয়াত যিমানখিনি ডকুমেণ্টছ কম, এইখিনি ডকুমেণ্টছ আপোনালোকে এপ্লাই কৰোঁতেই প্ৰয়োজন হ'ব। ঠিক আছে। প্ৰথমতে আপোনালোকে যাব লাগিব অনলাইন দোকানত গৈ যিখিনি ডকুমেণ্টছ মই ক'ম এই গোটেইখিনি ডকুমেণ্টছ লৈ অনলাইনৰ দোকানত গ'ল। দোকানত যোৱাৰ পিছতে আপোনালোকে অনলাইনটো কৰি দিলে। কৰি দিয়াৰ পিছতে আপোনালোকে গোটেই ষ্টেটাছটো মোবাইলত চাব পাৰিব যে আপোনাৰ এই PRCখনৰ বৰ্তমান কি হৈ আছে, এক্টিভিটি ক'ত আছে মোৰ PRCখন। আপুনি এপ্লাই কৰি দিয়াৰ পিছত এই PRCখন যাব যিটো আমাৰ DC অফিচ হয়, প্ৰত্যেকটো ডিষ্ট্ৰিক্টৰ যিটো DC অফিচ হয় তালৈ যাব। ঠিক আছে। আপোনালোকৰ PRC যিমানখিনি ডকুমেণ্টছ আপোনালোকে ছাবমিট কৰিব গোটেইখিনি ডকুমেণ্টছ আপোনালোকে DC অফিচত যাবগৈ। ঠিক আছে। ডিষ্ট্ৰিক্টৰ DC অফিচত। DC অফিচৰ পৰা কি কৰিব, তেওঁলোকে দুটা ফাইল বনাব। এটা পঠিয়াব আপোনালোকৰ ওচৰৰ যিখন থানা হয়, পুলিচ ষ্টেচন, তালৈ এটা পঠিয়াব ফাইল, আৰু এটা ফাইল পঠিয়াব যিটো আপোনালোকৰ মণ্ডল অফিচ বা চাৰ্কল অফিচলৈ এটা ফাইল পঠিয়াব। তাৰপিছতে আপোনাক যিটো ওচৰৰ যিখন পুলিচ ষ্টেচন হয় তালৈ আপোনালোক মাতা হ'ব। মাতাৰ পিছতে আপোনালোকৰ যিমানবোৰ ডকুমেণ্টছ আপোনালোকে অনলাইনত আপলোড কৰিছিলে সেই গোটেইখিনি ডকুমেণ্টছ সেই পুলিচ ষ্টেচনত গৈ পেলাই আপোনালোকে জমা কৰিব লাগিব। যিমানখিনি আপুনি অনলাইনত দিছিলে গোটেইখিনি ডকুমেণ্টছ এজ ইট ইজ আপোনালোকে তাত মানে পুলিচ ষ্টেচন গৈ ফিজিকেলি জমা কৰিব লাগিব। জমা কৰাৰ পিছতে আৰু এটা ফাইল যিহেতু আমাৰ মণ্ডল অফিচলৈ যাব, মানে চাৰ্কল অফিচত যাব। আমি চাৰ্কল অফিচত কেতিয়াবা এনেকুৱা হয় যে চাৰ্কল অফিচত নিজে নিজে কামখিনি হৈ যায়, যিহেতু আমি এই যিবোৰ ষ্টেপ চলি থাকিব, ধৰক আমাৰ তাৰ পৰা ইয়ালৈ আহিল, ইয়াৰ পৰা ক'লৈ গ'ল, আমাৰ এই ফাইলখিনি ক'ত আছে আপুনি সেইখিনি বস্তু আপোনালোকে মোবাইলত চাই থাকিব পাৰিব ষ্টেটাছত। ঠিক আছে। চ' আপোনালোকে ধৰক এটা ফাইল আহিলে পুলিচ ষ্টেচনত আৰু এটা আহিলে আপোনালোকৰ চাৰ্কল অফিচত। চাৰ্কল অফিচত 3খনমান টেবুলত ঘূৰে, এটা জেগাৰ পৰা এটা জেগাত আপোনালোকে মোবাইলৰ ষ্টেটাছটো চাই থাকিব পাৰিব। কেতিয়াবা তাৰ পৰা যোৱা অলপ দেৰি হৈ যায়, তেতিয়া আপোনালোকে নিজে গৈও তাত ক'ব পাৰে যে মোৰ এইটো বস্তু ইয়াত আছে, ইয়াৰ পৰা কিয় যোৱা নাই। তেতিয়া তেওঁলোকে হয়তো যিহেতু বিভিন্ন কাম চলি থাকে তাৰ ফলতে আপোনালোকৰ বস্তু থৈ দিব পাৰে। চ' তাত গৈ যেতিয়া আপুনি ক'ব তাৰ পৰা তেওঁলোকে আগলৈ পঠাই দিব। সেই চাৰ্কল অফিচত 3খন ফাইল ঘূৰাৰ পিছত তেওঁলোকে তাৰ পৰা পঠিয়াব ডাইৰেক্ট DC অফিচলৈ পঠাই দিব। আৰু যিটো ফাইল এটা ফাইল থাকিব যিটো আমাৰ ফিজিকেলি আমি জমা দিমগৈ পুলিচ ষ্টেচনত, সেই ফাইলটো গৈ পেলাই আমাৰ পাবগৈ SP অফিচ। আৰু SP অফিচৰ পৰা নিজে নিজে গৈ পেলাই DC অফিচ পাবগৈ। মানে দুইটা ফাইল গৈ পেলাই আমাৰ ক'ত পাবগৈ, DC অফিচ পাবগৈ। ঠিক আছে। আৰু DC অফিচৰ পৰা যেতিয়া এপ্ৰুভ কৰিব, এপ্ৰুভ কৰাৰ পিছতে আপোনালোকৰ যিকোনো অনলাইন দোকানত বা যিকোনো মোবাইল দোকানত বা আপুনি নিজৰ মোবাইলতো সেই যিখন আমাৰ PRCখন বা এই PRCখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। ঠিক আছে। এতিয়া আমি কওঁ যে এই PRCখন উলিয়াবলৈ হ'লে কি কি ডকুমেণ্টছৰ আমাৰ প্ৰয়োজন হ'ব। চ' ভিডিঅ'টো চাই যাব। প্ৰথমে আমি কৈছোঁ যে এইখন উলিয়াবলৈ হ'লে এখন এপ্লিকেশ্যন ফৰ্ম এখন আছে, যিখনৰ লিংকটো মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম। আৰু আপোনালোকক দেখাই দিছোঁ ভিডিঅ'টো চাইডতে আপোনালোকে দেখিব পাইছে, এইখনে হৈছে এপ্লিকেশ্যন ফৰ্ম, যিখন আপোনালোকে ফিল আপ কৰি আপোনালোকে অনলাইন কৰোঁতেই দিব লাগিব। ঠিক আছে। আৰু তাৰপিছতে সেইখন নি পেলাই আমি যেতিয়া পুলিচ ষ্টেচন আমাক মাতিব তাতো আমি সেইখিনি বস্তু দিব লাগিব। ঠিক আছে। প্ৰথমতে অনলাইন ফৰ্মখন দিলে তাৰপিছতে একপি পাছপৰ্ট ফটো দিব লাগিব। সেই এখন পাছপৰ্ট ফটো যিখন আমি অনলাইন কৰোঁতে দিম সেইখনে পাছপৰ্ট ফটো। তাৰপিছতে আমি উলিয়াই পেলাই সেই ফটোখনকে আমি অফলাইনতো দিব লাগিব। ঠিক আছে। তাৰপিছত ইয়াত কৈছে যিকোনো মানে আমাৰ মাটিৰ খাজানা, আমি য'ত আছোঁ সেই আমাৰ ৰেচিডেঞ্চিয়েল যি মাটি আমাৰ খাজানা ৰিচেণ্ট দিয়া, মানে খাজানা পইচা মানে
এনেকুৱা নহয় যে বহুত দিনৰ আগতে দিছিলোঁ, এনেকুৱা নহয়, ৰিচেণ্ট আপডেট থকা মানে বৰ্তমান আমি খাজানা দিয়াৰ ৰচিদ এখন আপুনি দিব লাগিব, ঠিক আছে, দৰকাৰ পৰিব ৰচিদৰ। তাৰপিছতে ভাৰতীয় প্ৰমাণপত্ৰ বা NRC প্ৰমাণপত্ৰ আপোনালোকে লাগিব, লিগেচি মানে NRC যিখন হয় লিগেচি প্ৰমাণপত্ৰ আপোনালোকক সেই এপ্লাই কৰোঁতে প্ৰয়োজন হ'ব। তাৰপিছতে ভোটৰ তালিকাও প্ৰয়োজন হ'ব, ভোটৰ তালিকা তাতে প্ৰয়োজন হ'ব, আৰু লগতে চাৰ্টিফাইড কপিও। তাৰপিছতে ইয়াতে কৈছে যে আবেদনকাৰী যদিহে আপোনালোকৰ কোনোবা নিজৰ যদি PRC আছে, মেম্বাৰ থকা ফেমিলি মেম্বাৰ কাৰোবাৰ যদি PRC আছে, সেইখনো আপুনি জমা কৰিব পাৰে, তেতিয়া অলপ সহজত আপোনালোকৰ PRC উলিয়াবলৈ সুবিধা হ'ব। তাৰপিছতে আপোনালোকৰ জন্মৰ প্ৰমাণপত্ৰ প্ৰতিলিপি, মানে আপোনালোকৰ বাৰ্থ চাৰ্টিফিকেট বা জন্মৰ যিখন চাৰ্টিফিকেট য'ত আপোনাৰ ডেট অফ বাৰ্থটো প্ৰুফ কৰে, সেনেকুৱা এখন ID আপোনালোকে ছাবমিট কৰিব লাগিব, বা জন্মৰ চাৰ্টিফিকেটখন আপুনি ছাবমিট কৰিব লাগিব। তাৰপিছতে ইয়াত কৈছে যে HSLC চাৰ্টিফিকেট বা এডমিট, মেট্ৰিকৰ যিখন এডমিট কাৰ্ড বা আপোনালোকৰ এডমিট কাৰ্ড বা মেট্ৰিকৰ যিখন চাৰ্টিফিকেট সেইখন আপোনালোকে দিব পাৰে, সেইখন আপোনালোকে দিলে হৈ যাব, ঠিক আছে। তাৰপিছতে ইয়াতে কৈছে যে পিতৃ মাতৃ অথবা পূৰ্বপুৰুষ অসমত একেৰাহে ন্যূনতম 50 বছৰ স্থায়ীভাৱে বসবাস কৰা নথিপত্ৰ নাইবা অভিভাৱকৰ ন্যূনতম 20 বছৰ স্থায়ীভাৱে একেৰাহে বসবাস কৰা নথিপত্ৰ থাকিব লাগিব। যদিহে আপোনালোকৰ এইখন আছে তেন্তে হ'লে আপোনালোকে দিবই লাগিব, ঠিক আছে। তাৰপিছত ইয়াত কৈছে ঘৰৰ ঠিকনা থকা এটা প্ৰমাণপত্ৰ, য'ত আপুনি ভোটাৰ ID কাৰ্ড, আধাৰ কাৰ্ড, ৰেচন কাৰ্ড, ইলেক্ট্ৰিক বিল, LPG বিল, পাছপোৰ্ট, বেংক পাছবুক, ড্ৰাইভিং লাইচেন্স, এনেকুৱা ধৰণৰ যিবোৰ ডকুমেণ্টছ আছে সেইবোৰ আপুনি এড্ৰেছ প্ৰুফৰ কাৰণে তাত দিব পাৰে, ঠিক আছে। তাৰপিছতে গাঁওবুঢ়া প্ৰমাণপত্ৰ, যিবোৰ গাঁৱলীয়া ল'ৰা ছোৱালী তেওঁলোকে গাঁওবুঢ়া প্ৰমাণপত্ৰ দিব লাগিব, আৰু যিবোৰ চহৰীয়া হয় তেওঁলোকৰ যদি গাঁওবুঢ়া নাথাকে তেন্তে হ'লে হয়তো মোৰ মতে মিউনিচিপালিটি অফিচৰ পৰা এখন প্ৰমাণপত্ৰ আপোনালোকে দিব লাগিব চাগে, ঠিক আছে। তাৰপিছতে এমপ্লয়মেণ্ট চাৰ্টিফিকেট ইউজ বাই এমপ্লয়মেণ্ট শ্বয়িং, যদিহে আপোনালোকে চাকৰিৰ বাবে হয় তেনেহ'লে চাকৰি য'ত পালে তাৰ এখন দিব লাগে, কিন্তু এখন চবৰ বাবে প্ৰযোজ্য নহয়। চ' এইখিনি যিখিনি ডকুমেণ্টছ, এইখিনি ডকুমেণ্টছে আপোনালোকে এপ্লাই কৰোঁতে প্ৰয়োজন হ'ব। হয়তো বহুতো ল'ৰা ছোৱালী এতিয়া মনত নাই, যিখিনি মই ক'লোঁ আপোনালোকে মনত নাই নিশ্চয়। আপোনালোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই এটা লিংক দি দিছোঁ, তাত যেতিয়া ক্লিক কৰিব গোটেইখিনি ডকুমেণ্টছৰ মই লিষ্ট বনাই দিছোঁ, ইংলিছতো লিখা আছে, অসমীয়াতো লিখা আছে। যদি ইংলিছত পঢ়িব অসুবিধা পায় অসমীয়াতো লিখি দিছোঁ, আপোনালোকে চাই পেলাই এইখিনি ডকুমেণ্টছ এপ্লাই কৰিব যাওঁতে লৈ যাব পাৰিব, ঠিক আছে। আৰু ইয়াতে আপোনালোকে যিটো PRC এপ্লিকেশ্যন ফৰ্মখন যিখন, সেইখনৰ লিংকো দিয়া আছে তাতে, আৰু তাৰ তলতে যিবোৰ আপুনি পিছত যেতিয়া এপ্লাই কৰাৰ পিছত আপুনি ষ্টেটাছবোৰ চাব লাগিব, তাৰো মই লিংক এটা দি দিছোঁ, আপোনালোকে ষ্টেটাছবোৰ তাতে চেক আউট কৰি ল'ব পাৰিব, ঠিক আছে। চ' মই আশা কৰোঁ আপোনালোকে PRCখন উলিওৱাৰ ক্ষেত্ৰত আৰু কোনো প্ৰব্লেম নহয়। যদি মোৰ ভিডিঅ'টো ভাল লাগিল, ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, যেতিয়া এনেধৰণৰ ভিডিঅ' আপোনালোকলৈ আগবঢ়াম তেন্তে নটিফিকেশ্যনবোৰ তেতিয়া পাব, যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখে। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ, জয় হিন্দ।